একাংশ পুলিচক সুবিধা পালে আৰু একো নালাগে, বিনামূলীয়াকৈ কিবা পালে একোৱেই নালাগে, এনেই পালে যে নাল কাটৰাও খাব। এই প্ৰতিবেদন মন দি চাব। এইগৰাকী মহিলা আৰু এই দুজন লোকক ভালকৈ চাই লওক, যিকোনো মুহূৰ্তত এওঁলোকৰ প্ৰবঞ্চনাৰ জালত পৰিব পাৰে আপুনি। মৰিয়নীত বহু লোক ইতিমধ্যে জালত পৰিলেই। এটা লেপটপ আৰু এটা মেচিন আৰু এখন এল্ট' গাড়ী, গাড়ীখনৰ ভিতৰত এগৰাকী মহিলা আৰু দুজন পুৰুষ। যিকোনো এঘৰত এওঁলোক সোমায়, নিজকে মেডিকেল টীমৰ সদস্য বুলি কয়, আয়ুষ্মান ভাৰতৰ কৰ্মী বুলি কয়, আৰম্ভ কৰে পৰীক্ষা। তেজ পৰীক্ষাৰ লগতে অন্যান্য কেতবোৰ পৰীক্ষা কৰে দলটোৱে। তাৰ পাছতে খালী কাগজত দৰৱ দিয়ে আৰু হাজাৰ হাজাৰ টকা লয়। এই যুৱকজনৰ ঘৰতো প্ৰৱেশ কৰিছিল দলটোৱে। প্ৰথমে সকলো বিনামূলীয়া বুলিকৈ পৰীক্ষা কৰিলে, তাৰ পাছত দৰৱ দি পইচা খুজিলে। তেতিয়াই সন্দেহ উপজিল যুৱকজনৰ। আই কাৰ্ড বিচাৰিলে, কৰ্তৃপক্ষৰ তথ্য বিচাৰিলে, একো দিব নোৱাৰে এওঁলোকে। পাৰিব কেনেকৈ? এওঁলোক আচলতে প্ৰবঞ্চক। ভুৱাকৈ মেডিকেল টীম সাজু কৰি মৰিয়নীৰ বিভিন্ন লোকৰ ঘৰত সোমাই টেষ্ট চিকিৎসাৰ নামত ধন সংগ্ৰহ কৰিছিল এওঁলোকে। অৱশেষতে এইজন যুৱকৰ তৎপৰতাত পোহৰলৈ আহিল সকলো। তেখেতলোকে একচুৱেলি এপ্ৰ'চ কৰিছিলে, তেখেতলোক এটা মেডিকেল টীম হয় বুলি, আয়ুষ্মান ভাৰত যিটো আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া স্কীম হয়, সেইটোৰ আণ্ডাৰত তেখেতলোকে ফ্ৰী মেডিকেল চেক আপ কৰিবলৈ আহিছিলে। মানে মোৰ দেউতা মা আৰু মোৰ আমাৰ ঘৰৰ ফেমিলি ৰিলেটিভছ আছিলে। আই ডি প্ৰুফ তেখেতলোকে একো শ্ব' কৰা নাই। বৰ্তমান মই বাসগৃহত নাছিলোঁ, মানে মই বাহিৰত আছিলোঁ। মই অহাৰ পাছত গম পালোঁ যে এনেকুৱা ব্যক্তিকেইজন কেইজনমান আহিছে আৰু তেখেতলোকে এনেকুৱা ধৰণৰ ইকুইপমেণ্টছ কিছুমান লৈ আহিছে, যিবিলাকে তেখেতলোকে কিবা ৰেডিঅ' ৱেভছ কিবা ওলাই হাতত ধৰি থ'ব লাগে, কিবা এটা সৰু ডিভাইচ এটা আছে, সেইটো লৈ পিনে কিবা সিহঁতি ৰিপৰ্ট জেনেৰেট কৰে, সেইটো সিহঁতি তেখেতলোকে হোৱাটছআপত দি দিম বুলি কৈছে। দৰৱ এইখিনি তেখেতলোকে চাৰিখন শ্লিপ আছে, চাৰিজন ব্যক্তি আছিলে আমাৰ ঘৰৰে, চাৰিজন ব্যক্তিক তেখেতলোকে এনেকৈ খালী কাগজত, ব্লেংক কাগজত তেখেতলোকে মেডিচিন প্ৰেছক্ৰাইব কৰিছে, পেডত দিয়া নাই, তেখেতলোকে ইয়াত দিছিলে। তাৰ বিনিময়ত তেখেতলোকে পইচা লৈছে, 3,500 লৈছে আৰু আমাৰ খুৰাহঁতৰ ঘৰৰ পৰা কিবা পইচা এটা লৈছিলে, খালী ড্ৰাইভখিনি আকৌ ৰিটাৰ্ণ কৰি পইচাটো আকৌ লৈ ল'লে খুৰাহঁতে, আৰু কিবা এটা এটা ফিজ এটা লৈছিলে তাত 200-300 টকা এটা কিবা এটা। তেখেত তেওঁলোক অভিয়াছলি স্কেমে কৰিছে এইটো এটা, পলাইছে নেকি? মই তেখেতলোকক মানে কি কথাখিনি যেতিয়া মই বুজা পালোঁ, মই যিহেতু নাছিলোঁ, মই কেতিয়া কথাখিনি সোধা পোছা কৰাৰ পিছত গম পালোঁ যে এনেকৈ মাহীৰ পৰা পইচা লৈ গৈছে বুলি। তেতিয়া মই তেখেতলোকক খেদা ধৰি গ'লোঁ, তেতিয়া তেখেতলোকে মোক দেখি পিনে মানে পলালে। মানে কোন জেগা হয় এতিয়া যোগাযোগ কৰোঁতে গম পালোঁ তেখেতলোক ইয়াত আহিছেহে, মানে বৰ্তমান তেখেতলোক ইয়াত নগাঁৱৰ হয় বুলি কৈছে। এতিয়া তিনিজনীয়া হয়, এগৰাকী মহিলা আৰু দুজন পুৰুষ। তেখেতলোকক তিতাবৰথানা আটক কৰা হ'ল। মই ইয়াৰ পৰা জনাই দিলোঁ পুলিচত, পুলিচ থানালৈ, ইয়াৰ পৰা মৰিণীৰ পৰা ফোন কৰি দিলোঁ। মই যেতিয়া তেখেতক খেদা মাৰি গৈছিলোঁ, তেতিয়াই মই তেখেতলোকৰ গাড়ীৰ নাম্বাৰটো মই নোট ডাউন কৰি ৰাখিলোঁ, নোট ডাউন কৰি ৰাখি পিনে লগালগ জনাই দিলোঁ। উপযুক্ত নথি পত্ৰ বিচাৰোঁতে ওলাই পৰিল উৰহী গছৰুৰ। সোধা পোছাৰ সময়তে সুবিধা বুজি পলায়ন কৰে দলটোৱে, কিন্তু তিতাবৰ আৰক্ষীয়ে প্ৰবঞ্চকৰ দলটোক আটক কৰি মৰিয়নী আৰক্ষীক চমজাই দিয়ে। কিন্তু ইমানতে শেষ নহ'ল কাহিনী। মৰিয়নী আৰক্ষী এইবাৰ নিজে স্বাস্থ্য পৰীক্ষা কৰোৱাত লাগিল। তাক লৈহে এতিয়া কৌতূহলৰ সৃষ্টি হৈছে মৰিয়নীত। এয়া কি কৰিছ, কিয় কৰিছ, থানালৈ বল বুলি আৰক্ষীয়ে লৈ আনিছিল প্ৰবঞ্চকৰ দলটোক। থানালৈ আনি নিজেই পৰীক্ষা কৰোৱাই আছে। সঁচাই এনে পালে যেন আলকাতৰাও খাব। মৰিয়নীৰ পৰা জিন্তু তান্তি, টাইম 8।